বিদ্যালয় এৰি আজি আহিছো বুলি কৈছে কিন্তু আমারও এটো ভাল লগা নাই কারণ শিক্ষক একটা সময় আমি ছাত্র ছাত্রী গঢ় দিম বলে ওলাই অহা শিক্ষক মুখ্যমন্ত্রী এতিয়া মুখ্যমন্ত্রী একালত দেখে শিক্ষামন্ত্রী আছে তেখেতে আমাক কৈছিল স্বাধীন অসমৰ আমি সেনানি আমি শিক্ষা ব্যবস্থাক আগুৱাই নিম নি আছো আমি কৰি আছো কিন্তু আজি আমি 2013 চনত যি আমাক প্ৰে প্ৰটেকশন দিছিলে সেইমতে আহি আমি 12 চনত যোগদান কৰিছোঁ তাৰপৰা কিন্তু এতিয়া আমাক যেতিয়া তেখেতে নিয়মীয়াকৰণ কৰিব বুলি কথা দিছে আশ্বাস দি আছিলে ইমান দিনে কিন্তু সিদিনাখন তেখেতে কথা দিছে জাতীয় পতাকাৰ তলত ৰৈ আপোনালোক সকলো জ্ঞাত সেইখিনি সময়ত তেখেতে যি আমাক কথা দিলে যে আমি আপোনালোকৰ আমাৰ কাৰ্য আমাৰ যি শিক্ষকতা বৃত্তিক সেই বৃত্তিক তেখেতে নিয়মীয়াকৰণ কৰিব কিন্তু আমি আজি এতিয়া আমাৰ দুখেৰে কওঁ যে আমি সেইখিনি সময়ত দেখিছোঁ যে চৰকাৰৰ যি আশ্বাস সেই আশ্বাসে আমাক হতাশ কৰিছে তেখেতসকলে আমাৰ সেই পে প্ৰটেকশ্যন দি আমাক আগুৱাই নিয়া কথা নাছিল দিয়া নাই তেওঁলোকে আমাক বেতন সুৰক্ষাসহ নিয়মীয়াকৰণ কৰা তেওঁলোক পিছ পৰি গৈছে আৰু সেই ক্ষেত্ৰত আমি অতি দুখেৰে কওঁ আমি এনেকৈ ওলাই আহিবলৈ নিবিচাৰোঁ কিন্তু আজি আমাৰ এই 10 বছৰ 11 বছৰৰ যিটো কামৰ মূল্য সেই মূল্য আমি বিচাৰি ৰাস্তালৈ ওলাই আহিবলগীয়া হৈছে সেইটোত আমি কিন্তু বাধ্য হৈছোঁ এইটো আমাৰ প্ৰাপ্য আমাৰ এইটো আমাৰ মূল দাবীটো হ'ল ধুনীয়া চৰতে বেতন সুৰক্ষা নিয়মীয়াকৰণ আৰু এতিয়া আমাৰ আমি গম পাইছোঁ যে মিডিয়াৰ পৰা যে আমাৰ এই নিয়মীয়াকৰণৰ ক্ষেত্ৰত এটা ফাইনেন্স মেনেজমেণ্ট বিধি কিবা সেই বিধি এটা হেঙাৰ দিছে আমি মুখ্যমন্ত্ৰী মহোদয়লৈ অনুৰোধ কৰিছোঁ যে কল্যাণকামী ৰাষ্ট্ৰত আমাৰ যিকোনো বিধিয়ে যদি আমাৰ ন্যায্যপ্ৰাপ্তিৰ ক্ষেত্ৰত হেঙাৰ হিচাপে থিয় দিয়ে তেখেতলৈ আমাৰ অনুৰোধ থাকিল যে এই বিধি সংশোধন কৰি হ'লেও আমাৰ বিনা চৰ্তে বেতন সুৰক্ষা নিয়মীয়াকৰণৰ ব্যৱস্থা আমাক কৰি দিয়ে তেখেতলৈ আমাৰ এইটো অনুৰোধ এইটো কাৰণে লৈছোঁ যে আমি কেতুত্তীৰ্ণ শিক্ষক সমাজ 12 চনৰ পৰা কৰ্মৰত হৈ আছোঁ বিভিন্ন পৰ্যায়ত আছোঁ 14 চনত হৈছে কিছুমান 13 চনত হৈছে কিছুমান 17 চনত এনেকুৱা 21 চনলৈকে 2021 চনলৈকে এপইণ্টমেণ্ট হৈছে কিন্তু আমাৰ প্ৰথম অৱস্থাত আমাক কণ্ট্ৰেকচুৱেল হিচাপে দিছিলে এবছৰৰ কাৰণে তাৰপিছত আমাক 2013 চনত 1 এপ্ৰিলৰ পৰাই আমাক আৰোপী মতে দৰমহা দিলে দৰমহা দিয়াত আমি আৰোপী মতে দৰমহা পাই আছোঁ বৰ্তমানো কিন্তু এতিয়া অলপতে আমাৰ মানে শিক্ষামন্ত্ৰী ডাঙৰীয়াদেৱে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া অসমৰ তেখেতে দেৱালীৰ দিনা এটা ঘোষণা কৰিলে যে আমাক নিয়মীয়াকৰণ কৰিব কিন্তু নিয়মীয়াকৰণটো স্বতঃসাপেক্ষে কৰিব কেনেকুৱা ধৰণৰ কথা ক'লে যে যিদিনাখনৰ পৰা নিয়মীয়াকৰণ হ'ব সেইদিনাখনৰ পৰাহে চাকৰিটো গণনা কৰা হ'ব চাকৰিটো নতুন চাকৰিত জইন কৰিব লাগিব তাৰমানে তেনেকুৱা ধৰণৰ ক'লে আমাৰ মেইন উদ্দেশ্যটো আছে আমাৰ উদ্দেশ্যটো হ'ল যে আমাক বেতন সুৰক্ষা হওক চাকৰিটো দিব লাগিব নিয়মীয়াকৰণ কৰিব লাগিব আমি এই আটাইখিনি আমাক চৰকাৰে দিলে যেনিবা কিন্তু আমাক কেৱল এই বেতন সুৰক্ষাটো দিয়া নাই আমি বৰ্তমান প্ৰায় নিয়মীয়া হৈ নিয়োজিত হৈ আছোঁ 2012ৰ পৰাই অহৰহভাৱে 2012ৰ পৰাই আমি নিয়মীয়াকৰণ হৈ আছোঁ আৰু আৰোপী মতে আমি 2013 চনৰ 1 এপ্ৰিলৰ পৰাই দৰমহা পাই আছোঁ কিন্তু এতিয়া দাবী আমাৰ মূল দাবীটো হৈছে যে কি আমাক যদি নিয়মীয়াকৰণ কৰে বেতন সুৰক্ষাসহ নিয়মীয়াকৰণ কৰিব লাগিব জিলাবাদ জিলাবাদ প্ৰাথমিক জিলাবাদ জিলাবাদ জিলাবাদ